আরহল মুগিমান বেয়াকা কলে তাইছ তো ইয়ার পড়া গলিনে বলে মইছ শিবাগৰৰ পৰা আপোনালোক সকলোকে স্বাগত জনাইছো আছা আমি মদি দিয়া আমাৰ ইৰত বৰগুণ দিয়েছে এটা লেকে হামুই দিয়েছে হা উঠি যা তুমি গুড মর্নিং গুড মর্নিং গুড মর্নিং জেন্টনা আমি কি করিম ব্রেকফাস্ট আমি করিম ব্রেকফাস্ট ধুনে করে আছে ব্রেকফাস্ট তো আমি ফ্রেশ হয়ে গেলো এটা খাওয়া কথা খাই লো আমি ওলাই যাম ইয়াতে আহিবি না উৎপাত মানে নিজের ঘর বলে ভাবি লৈছে সব আ উৎপাত করে আছে এইবিলাক খুলছে হ্যালো গাইস দালিমি ব্লগ সিটি চ্যানেল আলো আপনাদের সকলকে স্বাগতম জানাই আইছো এটা নতুন ভিডিও লৈ তো ইতিয়া যাম আমি ফুরি বলি ভাগর সরাইডর যাম না দিনু এইখানে ইতিয়া আমি যাব বলালো তো বলু বলু ভাবি যাও এই দরজা কিউ নেই করতে বৰষুণ ইমান বৰষুণ তো কমিল ভাল লাগছে এখানে আমি আমার ভাগ্যটো ভাল দে আমি যাই পাইছো না আৰু এতিয়া সিজন নহয় কাৰণে চাগে মানুহ বহুত কম কি হয় নাও একদম ওখ করে ঘা বন পুরা গাজি গেছে কিবা এটা পাহাড় যেন লাগে কিন্তু ইয়াতে মৃতদে বিলাক আছে ন গোহাত যাইছো আমি দরকে আগে জিতে দরকে আগে অলি চল আর কি কি মন্ত্র হ্যাঁ বলো সব বলতে হ্যাঁ হম এইটো হয় আপোনাৰ শিৱসিংহৰ সমাধি ক্ষেত্ৰ কিন্তু নাই দূৰলৈকে দেখা পাইছে এইবিলাক গোটেই মৈদাম হয় আৰু ইপিনে ৰুদ্ৰসিংহৰ সমাধি ক্ষেত্ৰ আছে সেইপিনে গৈ আছো আমি কি বুজাই আছো বুজি পাইছো একদম বঢ়িয়াকে সবে বুজি পাইছি আপনার কমেন্ট করে কব বুঝি পাইছি না নাই ধনুর কথা জঙ্গলিয়া পরিবে চিড়িয়াখানা হয় না চিড়িয়াখানার পাহাড়খানা লাগে নাই বহুদিনের মূরত খেরি ঘর কেইটামান দেখা পালো আর এনেকা আমি যে ছবি আঁকিছিল খেরি ঘরের মাজত ধানের খেতি পুরা সেম টু সেম এনেকাই লাগি গেছে সেইটো ফিল পাই গেল তোমার একটা কথা কম কি অৰিজিনেল ভূতক ভয় লাগে আমি দুজনে আহিছোতো ভিডিঅ বনাই দিয়া মানুহ নাই ধুনুৱাটো ইমান নাজানে বনাই দিব যি সেইকাৰণে আমাৰ চাহাৰা ইয়ে লাঠিকা কমালহে মানুহে কয় নহয় বুঢ়া ফেকা চাহাৰা হতা এক লাঠি লেকিন আমাৰ এটা জৱানী কাই চাহাৰা মান গিয়া এক লাঠি ভিডিঅ' বনা নিকিলে কাম আহ গিয়া ইয়াত টোটেল 150 মান সমাধি ক্ষেত্ৰ আছে আৰু তাৰে 37টা ভালদৰে চাফ চিকুণ কৰি ৰাখি দিছে আৰু বহুতখিনি পিছল আছে ইয়াতে পুৰা একদম মই এতিয়া পিছলি পৰিব ওলাইছিলোঁ ওলাই আহিলোঁ আমি কিন্তু এইফালেও এটা এইফালেও যাব পৰা আছিলে কিন্তু এতিয়া বন্ধ আছে বোলে এইটো ছাইড মেইন আছিলে যিটো ছাইডে মিউজিয়াম আছিলে আহোমৰ ড্ৰেছ পাতি এইবিলাক বহুত কিবাকিবি বস্তু আছিলে আৰু লগতে মৈদানো আছিলে ভালেকেইটা এইবিলাক মই চাব নাপালোঁ সেইটো কাৰণে মোৰ বহুত বেছি দুখ লাগি গ'ল ইন্দ্ৰনকো দেখো ইয়াকে ইয়াতে খানে পে লাগ গেয়া ঠাণ্ডা বালা খাই আহে কুবাম তোমাক কুবাম খালি দোকান দেখা পালে হ'ল দোকান দেখা পালে হ'ল খালি বাপাকক টানি টানি নিব মোৰ লগততো নোৱাৰে সেইকাৰণে বাপাকক বেছিকৈ টানে কো দেখো বাপেকৰ কাৰি কাৰি খাই আছে এই আছক আমি পুৰা ধাননি পথাৰৰ মাজত এইখিনি ৰাখি ৰখি গ'লো বহুত ভাল লাগি গৈছে পকা ধানৰ মাজে মাজে সৰু সৰু আলি ঐ কোনোবাই দেখা পালি দিব গালি জো ক'ত ঘৰত
গড়গাঁও টিকেট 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 সবমে 25 হতা হে কিয়া আৰু এইটো হল আগৰ ৰজাৰ তিনি মহলিয়া বিল্ডিং কাৰেং ঘৰ লা কোনি তাৰ বিষয়ত কিবে কিবে আবৰা চাউলৰ আঠা এনেকে হে বনাইছিল এলা পুৰা সিমেন্ট নাছিল ন আগতে কিমান পুৰণি ন তথাপিও কিমান ঘৰিয়া হৈ আছে একদম এবিলাক বেয়া মজবুত জোৰ হে কোনি আৰু বৰা চাউল আৰু কুচ কুচ তাক ভুল গৈ আমি মিষ্টাৰ ইয়ে দুবাৰ তোতা কিউ নহি হে লিখা আছে আহোম ৰজা প্লেচ এইটো চাইডৰ পৰা দিলে বেছি ভাল লাগিল বেছি ডাঙৰ এৰিয়া নহয় এইখিনি তাকেতো সঁচাকে ইমান সৰু বিল্ডিংটো তথাপিও আমি ভুলভুলীয়া নিচিনা ভুলিয়ে গৈছো কোনফালে ৰাস্তা আছিল ঘূৰি আছিল একপাক ঘূৰি আহি এইফালে দেখাবলৈ ভালে বুলি লাহে লাহে ডাঙৰ হলে আৰু কি হলে তাকেতো লক্ষ্মীনা মঞ্জুলিকা হয় বহুত ভোক লাগি আছে হাঁহৰ মাংস পাইছো তাতে আৰু ৰখিব নোৱাৰো 70 টকাতে ইমান ধুনীয়া খানা দিছে যি নেকি কালি আমি খাইছিলো 150 টকাত বেয়া বেয়া চব্জি দিছে একদম মানে খাওঁ দিছে এইখন ভাল লাগিছে ইয়াতে ৰজাই বহি খাইছিলে বিহু নাচিছিলে প্ৰগ্ৰাম হৈছিলে ৰাস্তাৰ সন্মুখতে দেখাই পাই যায় এবাৰ আহিছিলো আগতে মই তেতিয়া মোৰ আঙুলি একদম কাটি দিছিলে পুৰা টিংপাতটোত একদম বখলাই লৈ গৈছে আঙুলিটো চৰাইছিলে মহৰ যুঁজ চৰাই যুঁজ এনেকুৱা যুদ্ধ আৰম্ভ কৰি পিনে ইয়াতে মানে কাটিছে বনোৱা আছে এইবিলাক সেই তেতিয়া দিনৰে ৰাস্তা আজিলৈকে ভালে আছে আমি ইয়াৰ পৰা বাহিৰ হ'লো এতিয়া আৰু এতিয়া যাম আমি জয়দৌল শিৱদৌল দেখা পাইছেনে এইখন যে মাৰ আখল ইয়াৰ এটা কথা ঘটনা আছে কি ঘটনা মানে ইয়াতে আহি মানে আমি গাড়ীখন ৰখালোঁ ৰখোৱাৰ পিছত এয়া ৰংঘৰৰ ওচৰতে হয় এইটো ৰংঘৰ ৰখালোঁ গাড়ীখন ৰখোৱাৰ পিছত কি কৰিছে ইয়াৰ তিৰোতা এজন নাজানো মালিকে হয় নে কি হয় কাম কৰাই হয় মুঠতে কিবা চাহ বনাই আছিল চাগে তাৰপিছত ৰখাৰ পিছত চাইছে আমি যে তাত খাব যাওঁ নে নাযাওঁ যেতিয়া আমি ৰংঘৰৰ ফালে গুচি যাব ওলালোঁ তাৰপিছত মোক বেদমত কৈছে কৈছে কি হা গাড়ীখন ইয়াৰ পৰা আঁতৰ কৰ মই ভাবিলোঁ কি ক'লে আৰু এবাৰ সুধিলোঁ তাৰপিছত মোৰ ভুল হ'ব পাৰে তাৰপিছত কৈছে গাড়ীখন ইয়াৰ পৰা আঁতৰ কৰ শুনা নোপোৱা নেকি বোলে তাৰপিছত মই একেবাৰে আচৰিত হৈ গ'লোঁ মই শিৱসাগৰখন সুধি বহুত ভাল পাইছোঁ কিন্তু মোৰ মানে ইয়াৰ তিৰোতাজনীৰ ব্যৱহাৰ দেখা পাই মোৰ বহুত বেয়া লাগি গ'ল যে ইয়াত মানে খালেহে মানে ৰখাব পাৰে গাড়ীখন তাকো আমি ৰাস্তাত দুৱাৰমুখতো ৰখোৱা নাই আগত ৰখাইছোঁ ৰাস্তাতে ৰখাইছোঁ এইটো আৰু কথা হ'ল নেকি মোক ইমান বেয়াকৈ ক'লে তাৰপিছত মই ক'লোঁ কি তাৰপিছত আৰু মোক উল্টা দম দিছে তই ইয়াৰ পৰা গ'লিনে বোলে মই কৈছোঁ কি ইয়াত ৰখাব নোৱাৰি নেকি তাৰপিছত মোক উল্টা দম দিওঁতে আৰু মই গুচি আহিলোঁ মোৰ বহুত বেয়া লাগিছে যে এনেকুৱা হ'ব মানে ক'ৰবাৰ পৰা যদি পৰ্যটক আহি এনেকুৱা এটা মই বাৰু অসমৰ মোৰ একো নাই কৈছে বাৰু অলপ বেয়া লাগিছে কিন্তু পৰ্যটক এটা অহাৰ পিছত এনেকুৱাকৈ ক'লে সেই পৰ্যটকটো বাহিৰত যাই কি ক'ব আমাৰ অসমৰ বিষয়ে আপোনালোকে নিজে ভাবকচোন এয়াইটো জয়দৌল কোনো নাই ইয়াতে এইটো জয়দৌল হয় আৰু বিষ্ণুদৌল বুলিও কয় আগতে পূজা কৰিছিলে জয়মতীৰ স্মৃতিত বনোৱা হৈছে কিন্তু এতিয়া পূজা নকৰে জয়সাগৰ পুখুৰী আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিল লাইক কৰি দিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ বাই বাই নেক্সট কালি